নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিমৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কত। ইতিমধ্যে আপোনালোকে বহুতেই কমেণ্ট কৰিছে যে কেনেকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব, ক'ত কৰিব, সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আপোনালোকে লাভ কৰিবলৈ হ'লে আপোনালোকে ওচৰৰ পোষ্ট অফিচত যাব আৰু তাতে আপোনালোকে এখন ফৰ্ম পাব। সেই ফৰ্মখন আপোনালোকে চাই লওক কেনেকৈ ফিল আপ কৰিব। ফৰ্মখন হ'ল এইখন এপ্লিকেশ্যন ফৰ অ'পেনিং এন একাউণ্ট। ইয়াতে টু দ্য পোষ্টমাষ্টাৰ মেনেজাৰ থাকিব। ইয়াত আপোনালোকে এইখিনি আপোনালোকে যিহেতু কোনটো ব্ৰাঞ্চত সেইটো লিখিলেই হ'ল। ইয়াত আপোনালোকৰ লাগিব ফটোগ্ৰাফ অফ এপ্লিকেণ্ট, অৰ্থাৎ আপুনি যাৰ নামত খুলিব, আপুনি যদি নিজেই খোলে তেতিয়াহ'লে ইয়াত আপোনাৰ এখন ফটো আপুনি পেষ্ট কৰিব লাগিব। আৰু চাওক ইয়াত ছাৰ আই এইখিনি ড্ৰেছত আপোনালোকে নিজৰ নাম লিখিব, যিজন একাউণ্ট হোল্ডাৰ তেওঁৰ নাম লিখিব। আৰু তাৰপিছত আপোনালোকে এইখিনি কিমান ৰুপিজৰ থ'ব, ডেট কেতিয়া হয়, কিমান টকা আপোনালোকে জমা থ'ব সেই সম্পৰ্কত লিখিব আৰু কিমান ডেট আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব। নেম অফ দ্য ফাৰ্ষ্ট ডিপ'জিটৰ, এতিয়া আপোনালোকে কোনে যদি আপুনি ফাৰ্ষ্ট ডিপ'জিটৰ অৰ্থাৎ আপোনাৰ নামত যদি আপুনি খোলে তেতিয়াহ'লে ইয়াত আপোনালোকে নামটো ভৰ্তি কৰিব লাগিব। নেম অফ দ্য গাৰ্জেন, ডেট অফ বাৰ্থ সেইকেইটা আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত DDMMYY এইখিনি আপোনালোকে দেখিছে, ইয়াত ডেট অফ বাৰ্থ, মান্থ আৰু ইয়েৰ ভৰ্তি কৰিব লাগিব। নেক্সট আহিলে আধাৰ নাম অফ একাউণ্ট হোল্ডাৰ, অৰ্থাৎ আপোনাৰ আধাৰ নাম্বাৰ লাগিব। একাউণ্ট যি খুলিব তেওঁৰ নামৰ আধাৰ কাৰ্ড থাকিবই লাগিব, গতিকে নাম্বাৰটো ইয়াত ফিল আপ কৰিব। নেক্সট পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ, আৰু পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ অৰ্থাৎ পেন নাম্বাৰ আপোনালোকৰ থাকিব লাগিব। নেক্সট আহিলে প্ৰেজেণ্ট এড্ৰেছ আপোনালোকে ইয়াত ভৰাব। প্ৰেজেণ্ট এড্ৰেছ আহিলে পাৰ্মানেণ্ট এড্ৰেছ, যদি দুয়োটা একেই হয় তেতিয়া পাৰ্মানেণ্ট এড্ৰেছত আপোনালোকে বুলি লিখিলেও হয়। কণ্টেক্ট ডিটেইলছত আপোনালোকে মোবাইল নাম্বাৰ যিটো আপোনালোকে দিব। এটা এইখন খুলিবলৈ যোৱাৰ আগত এটা ইমেইল ID বনাই ল'ব। নেক্সট আহিলে টাইপ অফ একাউণ্ট আপোনালোকে ছিংগুল নে গাৰ্জেন ফৰ মাইনৰ সেইটো আপোনালোকে উল্লেখ কৰিব লাগিব। ডিটেইলছ অফ ডেট অফ বাৰ্থ অফ মাইনৰ, যদি মাইনৰ হয় তেতিয়াহ'লে ডিটেইলছত আপোনালোকে কথাখিনি লিখিব লাগিব। আৰু এপ্লিকেশ্যন ইন কেছ অফ মাইনৰ একাউণ্টৰ কাৰণে চাৰ্টিফিকেট নাম্বাৰ, ডেট অফ ইছুইং অথৰিটি এইখিনি আপোনালোকে ভৰাব লাগিব। নেক্সট নেম অফ গাৰ্জেনৰ নাম আপোনালোকে দিবই, যদি ইন কেছ অফ একাউণ্ট ইন অ'পেন অফ বিহাফ অফ এ মাইনৰ তেতিয়া গাৰ্জেনৰ নাম দিব লাগিব। ডিটেইলছ অফ KYC ডকুমেণ্টছ এটাচ্ড, কি ডকুমেণ্ট আপোনালোকে এটাচ কৰিব লাগিব চাওক। প্ৰুফ আইডেণ্টিফিকেশ্যন আৰু এড্ৰেছ প্ৰুফৰ বাবে আপোনালোকে বিভিন্ন ধৰণৰ ডকুমেণ্টছ দিব পাৰে। তাৰে ভিতৰত ইয়াত যিকেইটা দিব পাৰে সেইকেইটা আপোনালোকৰ উল্লেখ কৰিছে। প্ৰথমটো হ'ল পাছপোৰ্ট, যদি পাছপোৰ্ট আছে তেতিয়াহ'লে পাছপোৰ্ট আপোনালোকৰ আইডেণ্টিফিকেশ্যন প্ৰুফৰ বাবে দিব পাৰে। ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে, ভোটাৰ্ছ ID দিব পাৰে, জব কাৰ্ড ইছ্যুড বাই এনৰেগা চাইন বাই দ্য ষ্টেট গভৰ্ণমেণ্ট অফিচাৰ, যদি ষ্টেট গভৰ্ণমেণ্ট অফিচাৰৰ দ্বাৰা আপোনালোকৰ জব কাৰ্ড আছে চাইন কৰা তেতিয়াহ'লে দিব পাৰিব। লেটাৰ ইছ্যুড বাই দ্য নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ কণ্টেইনিং ডিটেইলছ অফ নেম এণ্ড এড্ৰেছ থাকিলেও আপোনালোকে দিব পাৰিব। নেক্সট আহিলে স্পেচিমেন ছিগনেচাৰ, এতিয়া আপোনালোকৰ স্পেচিমেন ছিগনেচাৰ আপোনালোকে দিব লাগিব, যিটো ছিগনেচাৰ আপোনালোকে 3বাৰ ইয়াত উল্লেখ কৰিব লাগিব। এইখিনি ফিল আপ কৰিব লাগিব আপোনালোকে একাউণ্টটো খুলিবৰ বাবে। নেম অফ স্কিম, ডেট অফ অ'পেনিং অফ একাউণ্ট, এমাউণ্ট ডিপ'জিটেড, কাষ্টমাৰ্ছ আইডেণ্টিফিকেশ্যন নাম্বাৰ, একাউণ্ট নাম্বাৰ, নেম অফ দ্য অফিচ আৰু বেংক সেইখিনি আপোনালোকে ইয়াত ভৰ্তি কৰিব লাগিব। এইখিনি আপোনালোকে ভৰ্তি কৰাৰ পাছত আপোনালোকৰ ছিগনেচাৰটো আপোনালোকে দিব লাগিব। ছিগনেচাৰ অৰ থাম্ব ইম্প্ৰেশ্যন অফ একাউণ্ট হোল্ডাৰ বা গাৰ্জেনছ, গতিকে এইখিনি আপোনালোকে ইয়াত চাইন দিব লাগিব আৰু ডেট আপোনালোকে ভৰ্তি কৰিব লাগিব। এতিয়া নমিনেশ্যনৰ ক্ষেত্ৰতো আপোনালোকে যদি নমিনেশ্যন দিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে এইখিনি ভৰ্তি কৰিব লাগিব। ফৰ্মখন আপোনালোকে যিহেতু পোষ্ট অফিচত ভৰ্তি কৰিব লাগিব, গতিকে আপোনালোকে তাত কথাখিনি সুধিও ল'ব পাৰিব যে কেনেকৈ কি কৰিব। নমিনীৰ ক্ষেত্ৰত ইয়াত আছে, উইটনেছ আছে, গতিকে এইখিনি আপোনালোকে চাই ল'ব। ফৰ অফিচ ইউজ, এইখিনি অফিচে অকল ইউজ কৰিব এইখিনি। যদি আপোনালোকে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিমৰ জৰিয়তে টকা ইনভেষ্ট কৰিব খুজিছে তেতিয়াহ'লে ওচৰৰ ডাকঘৰত গৈ এই ফৰ্মখন লৈ আপোনালোকে ফিল আপ কৰি টকা থ'ব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।